মাজুলীৰ শ্রী শ্রী উত্তৰ কমলবাৰী সত্ৰত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ৰাস মহোৎসৱৰ মুকলি সভাত অংশগ্ৰহণ মুখ্যমন্ত্রী মুখ্যমন্ত্রী উন্মোচন কৰে মাধৱদেৱ বিৰচিত বৰগীতৰ দৃশ্য শ্ৰাব্য সংকলন মুখ্যমন্ত্রীৰ সৈতে অনুষ্ঠানত উপস্থিত সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামী দয়াৰ ঠাকুৰ শীৰ্ষক বৰগীতটিত কণ্ঠ দিছে অভিনেত্রী গায়ত্রী মহন্তই আৰু দৃশ্যাংশটো নৃত্যৰ অভিনয় কৰিছে গায়ত্রী মহন্তই রনে ভজে তুয়া নাম ঘোষ
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।